নমস্কার বিয়লি খবর স্টুডিওত প্রস্মিতা বেঙ্গালুরুত গ্রেপ্তার আলফা স্বাধীনর কেদার গ্রেপ্তার করা হয়েছে গিরিশ বরা ওরফে গৌতমক গুয়াহাটির বোমা সংস্থাপনত জড়িত আছিল গিরিশ এনআইএ গ্রেপ্তার করেছে আলফা স্বাধীনর কেদারজনক অসমৰ পৰা গৈ বেঙ্গালুরুত পলাই আছিল গিরিশ বেঙ্গালুরুত সিকিউরিটি গার্ড হিসাবে কর্মরত ধৃত গিরিশ বেঙ্গালুরুতো আইডি বিস্ফোরণের পরিকল্পনা করেছিল ধৃত গিরিশে পুনৰ জনাইছো যে বেঙ্গালুরুত গ্রেপ্তার করা হয়েছে আলফা স্বাধীনর কেদারক গ্রেপ্তার করা হয়েছে গিরিশ বরা ওরফে গৌতমক গুয়াহাটি বোমা সংস্থাপনত জড়িত আছিল গিরিশ এনআইএ গ্রেপ্তার করেছে আলফা স্বাধীনর এগারী কেদারক অসমৰ পৰা গৈ বেঙ্গালুরুত আছিল পলাই গিরিশ বেঙ্গালুরুত সিকিউরিটি গার্ড হিসাবে কর্মরত ধৃত গিরিশ বেঙ্গালুরুতো আইডি বিস্ফোরণের পরিকল্পনা করেছিল ধৃত গিরিশে বিরিশে জনাব শেহতীয়া খবর বিরিশে আলফা স্বাধীনর কেদারক গ্রেপ্তার করা হয়েছে নিশ্চয় ৰশ্মিতা যে আচলতে দেখা পোৱা গৈছে 15 আগষ্টৰ পূৰ্বে যি আচলতে ইয়াত মহানগৰীকে ধৰি ৰাজ্যৰ বিভিন্ন স্থানত ধাৰাবাহিকভাৱে আচলতে যি ধৰণে দেখা পোৱা গৈছিল যে বোমা সংস্থাপনৰ ঘটনা সেই ঘটনাৰ লগত জড়িত থকা অভিযোগত গিরিশ বৰা ওৰফে গৌতম নামৰ এজন যুৱকক আচলতে এনআইএ গ্ৰেপ্তাৰ কৰিছে বেংগালুৰুৰ এটা কোম্পানীত ছিকিউৰিটি গাৰ্ড হিচাপে কাম কৰি থকা অৱস্থাতে আৰু দেখা পোৱা এনআইএ যি ধৰণে আচলতে তথ্য দিছে এই মুহূৰ্তত সেই তথ্য অনুসৰি যে গুৱাহাটীৰ যি বোমা সংস্থাপন ঘটনা সেই ঘটনাত জড়িত আছিল সমান্তৰালভাৱে এটা বেংগালুৰুতো আচলতে কোনো কোনো স্থানত আই ডি বিস্ফোৰণৰ পৰিকল্পনা কৰিছিল বুলি এনআইএ সূত্ৰটোৱে প্ৰকাশ কৰিছে কিন্তু এই মুহূৰ্তলৈকে সেই কথা কিন্তু নিশ্চিত নহয় কিন্তু দেখা পোৱা গৈছে যে গিরিশ বৰাই মহানগৰীৰ বহুকেইটা স্থানত তেওঁ আচলতে আত্মগোপন কৰি আছিল আৰু পৰৱৰ্তী সময়ত 15 আগষ্টত যি বোমা সংস্থাপন বোমা উদ্ধাৰ হৈছিল সেই ঘটনাটোৰ লগত তেওঁ কেতিয়াৰ পৰা জড়িত সেই বিষয়ে ইতিমধ্যে তেওঁ জেৰা চলাই আছে এনআইএ এটা অসম শাখাই আৰু দেখা পোৱা গৈছে যে সেই ঘটনা যে ইয়াৰ তাৰ পূৰ্বেই আছিলে 15 আগষ্টৰ পূৰ্বে তেওঁ গুৱাহাটী কেদ্ৰৰ বিভিন্ন স্থানত সংস্থাপন কৰা সেই বোমা আই ডি তেওঁ সংস্থাপন কৰি আছিলে পলায়ন কৰিছিল পলায়ন কৰি গৈ বেংগালুৰুৰ সেই নিৰ্দিষ্ট জেগাত তেওঁ আত্মগোপন কৰি আছিল ছিকিউৰিটি গাৰ্ড হিচাপে পৰৱৰ্তী সময়ত নিয়োজিত হৈছিল আৰু এনআইএ সেই সূত্ৰটোৱে কৈছে যে বেংগালুৰুতো তেওঁ আই ডি বিস্ফোৰণৰ এটা পৰিকল্পনা কৰিছে কিন্তু সেই পৰিকল্পনা তেওঁ কাৰ্যত পৰিণত কৰিব নোৱাৰিলে আৰু এনআইএ হাতত আচলতে তেওঁ ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে গতিকে অসম শাখাৰ এনআইএ তেওঁক ইতিমধ্যে জেৰা চলাই থকা আছে হয়তো কাইলৈ দিনৰ ভাগত সকলোখিনি কথা স্পষ্ট হ'ব আছে এইগৰাকী গিরিশ বৰা আৰু কি কি কুটাঘাতমূলক কাৰ্যৰ লগত জড়িত বা কেনেধৰণে জড়িত আলফা স্বাধীনৰ লগত সেই কথাখিনি কালি দিনৰ ভাগত স্পষ্ট হ'ব ধন্যবাদ বিনিশি বঙাইগাঁৱৰ কেৰখাবাৰীত উচ্ছেদক কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতি কৃষি গৱেষণা কেন্দ্ৰ স্থাপনৰ বাবে কেৰখাবাৰীত উচ্ছেদ চলিল 185 বিঘা চৰকাৰী ভূমিত নিৰ্মাণ কৰিব গৱেষণা কেন্দ্ৰ ৰাইজে 40 বছৰে খেতি কৰি থকা ভূমিত উচ্ছেদ চলাবলৈ অহাত সৃষ্টি হয় উত্তপ্ত পৰিস্থিতিৰ ভূমিডোখৰত প্ৰশাসনে দিয়া চাৰিসীমাৰ ফেঞ্চিং ৰাইজে ভাঙি পেলাই পৰিস্থিতি উত্তপ্ত কৰি তোলে ঘটনাস্থলীত উপস্থিত থকা আৰক্ষীয়ে পৰিস্থিতি নিয়ন্ত্ৰণ কৰে সম্প্ৰতি প্ৰশাসনৰ উচ্ছেদ অভিযান সাময়িকভাৱে স্থগিত ৰখা হৈছে কেৰখাবাৰীত চলিছিল উচ্ছেদ আৰু তাৰপিছতে এনেধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈছে বঙাইগাঁৱৰ কেৰখাবাৰীত এই উচ্ছেদক লৈ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে কৃষি গৱেষণা কেন্দ্ৰ স্থাপনৰ বাবে কেৰখাবাৰীত চলিছিল উচ্ছেদ অভিযান 185 বিঘা চৰকাৰী ভূমি নিৰ্মাণ হ'ব গৱেষণা কেন্দ্ৰ কিন্তু ৰাইজে বিগত 40 বছৰে এই মাটিটুকুৰাতে খেতি কৰি আছিল আৰু এই মাটিটুকুৰাতে খেতি কৰি আছিল আৰু এই স্থানতে উচ্ছেদ চলাবলৈ অহাৰ পিছতেই এইসকল লোকৰ মাজত পৰিস্থিতিৰ সৃষ্টি হৈছে এনেধৰণৰ বিতৰ্কিত এটা অঞ্চল য'ত 40 বছৰে ৰাইজে তাত বসবাস কৰি খেতিপথাৰ চলাই আছিল ভূমিডোখৰত প্ৰশাসনে দিয়া চাৰিসীমাৰ ফেঞ্চিং ৰাইজে ভাঙি পেলাই পৰিস্থিতি উত্তপ্ত কৰি তুলিছে ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈছে এইসকল মহিলা তেওঁলোকে এই উচ্ছেদ অভিযানত বাধা প্ৰদান কৰিছিল আৰু স্থানীয় ৰাইজে এনেধৰণে এই যি প্ৰশাসনে যি বেৰিকেড দিছিল বা যি ফেঞ্চিং দিছিল সেয়া উঘালিবলৈ আহিছিল আৰু এটা অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হ'ল আমি উত্তৰ খৰাগাঁওবাসী ৰাইজ আমি আজি যুগ যুগ ধৰি কেৰখাবাৰী দ্বিতীয় খণ্ড গাঁৱৰ এডোখৰ মাটিত খাচ মাটিত গভৰ্ণমেণ্টৰ পৰা এখন মানে দখল প্ৰমাণ পত্ৰ লৈ চৰকাৰী এই ভূমি উপদেষ্টা সমিতিত 1985 চনত আৱণ্টনৰ কাৰণে দৰখাস্ত কৰিছিলোঁ কিন্তু মাটিডোখৰ চৰকাৰে আমাক আৱণ্টন নিদি 1913-14 চনত চৰকাৰে কৃষি গৱেষণা কেন্দ্ৰক আৱণ্টন দিছে কিন্তু আমি মাটিডোখৰ আজিলৈকে যুগ যুগ ধৰি 85ৰ পৰাই আজিলৈকে কোনো বছৰ আমাৰ মাটি ৰৈ থকা নাই আমি বানপীড়িত অঞ্চলৰ ৰাইজ আমি কেৱল পেটৰ ভাতমুঠিৰ কাৰণে সেইডোখৰ মাটিত কঠীয়া পাৰোঁ আৰু কঠীয়া উঠাৰ পিছত আমি ৰবি শস্য কিছুমান তিল মাহ আদিলৈকে খেতি কৰোঁ আজিলৈকে আমাৰ দখল কৰি আছোঁ আৰু আমি দখল কৰিয়ে আছোঁ আমাৰ ৰাইজ আজি হঠাতে
মানে কৃষি গবেষণা কেন্দ্রে এই দুখন মাটিত খেতি পথাৰৰ ওপৰত তেওঁলোকে আজি ঘৰ বান্ধিব আহিছে, কাৰ্যালয় বান্ধিব আহিছে। আমি ৰাইজ নষ্ট কৰিছে, তিল বহুত নষ্ট কৰিছে। আমি তাত ৰাইজ প্ৰতিবাদী হিচাপে আহি উপস্থিত হৈছোঁ। আমাৰ খৰাগৰ ৰাইজে ইয়াত আমি আজি যিমান দিনৰ পৰা খেতি কৰি আহিছোঁ, এইখিনি আমাৰ মানে ল'ৰা ছোৱালীখিনি আৰু আমাৰ যিমান খৰাগৰ ৰাইজ আছে সকলো আমাৰ এই মাটিখিনিৰ ওপৰতে নিৰ্ভৰ। আমি আমি ল'ৰা ছোৱালীখিনিক এইখিনি নাথাকিলে খুৱাব নোৱাৰিম, আৰু আমি আমাৰ যাতে এইখিনি আজি যিখিনি খোজ লৈ আহিছে সেইখিনি যাতে ইয়াৰ পৰা হেৰি কৰি উচ্চেদ আপোনালোকে মানি নলওঁ। আমি দৰিদ্ৰ নিবনুৱাক পুনৰ ৰামঠাঙত সোধাইছে সেৱাই। এ ডি আৰ ইৰ এনচাৰ কিৰ নামত পৰীক্ষাৰ্থী সোধোৱা হ'ল মাধমাৰ। ৰমেশ থান জৈন এণ্ড কোম্পানীৰ হঠকাৰী সিদ্ধান্ত, এনচাৰ কিৰ বিপক্ষে দৰ্শাব পাৰিব আপত্তি, কিন্তু আপত্তি দৰ্শাবলৈ দিব লাগিব 500 টকা। প্ৰতিটো প্ৰশ্নৰ বিপৰীতে 500 টকা মাচুল ধাৰ্য কৰা হৈছে। দৰিদ্ৰ নিবনুৱাক আপত্তি দৰ্শোৱাৰ পৰা বঞ্চিত কৰাৰ ষড়যন্ত্ৰ নেকি? 28 ছেপ্টেম্বৰৰ পৰা 10 অক্টোবৰলৈ দিব পাৰিব আপত্তি। সেৱা অনলাইন .org দৰ্শাব পাৰিব আপত্তি। 28 ছেপ্টেম্বৰৰ পুৱা 10 বজাৰ পৰা এনচাৰ কি উপলব্ধ হ'ব ৱেবছাইটত। আপত্তি গ্ৰহণযোগ্য হ'লে উভতাই দিয়া হ'ব সেই 500 টকা। অৰুণাচল প্ৰদেশ আৰু নাগালেণ্ডত আফস্ফাৰ সময়সীমা বৃদ্ধি, 6 মাহৰ বাবে বৃদ্ধি কৰা হৈছে আফস্ফাৰ সময়সীমা। অৰুণাচল প্ৰদেশৰ 3খন জিলাত আফস্ফাৰ ম্যাদ বৃদ্ধি কৰা হৈছে। অৰুণাচল প্ৰদেশৰ তিৰাপ, চাংলাং আৰু লংডিং জিলাত বৃদ্ধি কৰা হৈছে ম্যাদ। নাগালেণ্ডৰ 8খন জিলাত বৃদ্ধি কৰা হৈছে আফস্ফাৰ সময়সীমা। নাগালেণ্ডৰ ডিমাপুৰ, নিউলেণ্ড, চুমুকেডিমা, মন জিলাত বৃদ্ধি কৰা হৈছে ম্যাদ। ইফ্ৰে, নকলাট, ফেক আৰু পেৰান জিলাতো আফস্ফাৰ ম্যাদ বৃদ্ধি কৰা হৈছে। কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে জাৰি কৰিলে অধিসূচনা। গুৱাহাটীৰ শক্তি বিভাগৰ বিৰুদ্ধে এ জি ৱাই চিপিৰ প্ৰতিবাদ, স্মাৰ্ট মিটাৰ বন্ধ কৰাৰ দাবীত প্ৰতিবাদ। এ জি ৱাই চিপিৰ হেঙেৰাবাৰী জিলা আয়ুক্ত কাৰ্যালয়ৰ সন্মুখত উঠাৰ প্ৰতিবাদ সাব্যস্ত কৰা হ'ল। ৰাজ্যজুৰি এ জি ৱাই চিপিয়ে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। দৃশ্য দেখুৱাইছো, জিলা আয়ুক্ত কাৰ্যালয়ৰ সন্মুখত এক গোটাল প্ৰতিবাদী কাৰ্যসূচী এ জি ৱাই চিপিয়ে প্ৰতিবাদ সাব্যস্ত কৰিছে। এয়া স্মাৰ্ট মিটাৰ বন্ধ কৰিবলৈ তেওঁলোকে দাবী উত্থাপন কৰি এই প্ৰতিবাদ সাব্যস্ত কৰিছে। অতিক্ৰম কৰিলে স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে আন্দোলন হৈ আছে, ৰাইজ স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে গাঁৱে ভূঞে, কিন্তু চৰকাৰখনে কোনো ধৰণৰ পদক্ষেপ আজিলৈ লোৱা আমাৰ পৰিলক্ষিত হোৱা নাই। আমি চৰকাৰক দাবী জনাইছো অতি শীঘ্ৰে এই স্মাৰ্ট মিটাৰবোৰ আমাৰ ঘৰৰ পৰা আঁতৰাই দিয়ক, নহলে প্ৰত্যেকজনে আমি খুলি আনি পেলাই এই স্মাৰ্ট মিটাৰবোৰ দলিয়াবলৈ বাধ্য হ'ম, যাতে অতি শীঘ্ৰে এই স্মাৰ্ট মিটাৰবোৰৰ কাৰুকাৰ্য বন্ধ কৰে। আৰু এইখিনিয়ে আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ তৰফৰ পৰা কৈছো। আৰু যদি এই প্ৰতিবাদৰ ভাষা তেওঁলোকে নুবুজে, অনতি পলমে তেওঁলোকে যদি এই প্ৰতিবাদৰ ভাষা নুবুজে, গতিকে আমি প্ৰত্যেকজন নাগৰিকে ইয়াতকৈ জংগী আন্দোলন গঢ়ি তুলিবলৈ আমি বাধ্য হ'ম। হয়, নিশ্চয়কৈ যি স্মাৰ্ট মিটাৰ প্ৰসংগ ৰাজ্যৰ যি ৰাজনীতি গৰম হৈ থকা দেখিবলৈ পাইছে, একে সময়তে দেখা পোৱা গৈছে যি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে ইতিমধ্যে এনেদৰে তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী হাতত লোৱা দেখিবলৈ পোৱা গৈছে। আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম, যিহেতু যথেষ্ট যি স্মাৰ্ট মিটাৰে তেওঁলোকক যথেষ্ট জনাকৰা দেখুৱাইছে, অসমীয়া যি লোকসকল বা অসমৰ যি লোকসকল আছে তেওঁলোকক যথেষ্ট অসুবিধাৰ সৃষ্টি কৰিছে, আৰু স্মাৰ্ট মিটাৰ বন্ধৰ দাবীত তেওঁলোকে এনেদৰেই প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পাইছে। দাদা, আপোনাৰ ওচৰলৈ আহিছোঁ, স্মাৰ্ট মিটাৰ যথেষ্ট জ্বলা কলা খুৱাইছে, আপোনালোকে আজি প্ৰতিবাদ সাব্যস্ত কৰিছে, ডি চি অফিচৰ ফ্ৰণ্টত কি কৰিব বিচাৰিব? চাওক, এইটো স্মাৰ্ট মিটাৰৰ বিষয় নহয়, এতিয়া এইটো স্মাৰ্ট ডকাইতিৰ বিষয় হৈ পৰিছে। আজি অসম চৰকাৰৰ প্ৰতিটো আমাৰ জিলা প্ৰতি জিলাতে আজি জনসাধাৰণে স্বতঃস্ফূৰ্তভাৱে ওলাই স্মাৰ্ট মিটাৰৰ বিপক্ষে আন্দোলন কৰিছে, কিন্তু এই চৰকাৰখনে তেওঁলোকে এই গণতান্ত্ৰিক পদ্ধতিৰে যি কৰা আন্দোলন সেইবোৰক তেওঁলোকে কোনো ধৰণৰ কাণহাৰ দিয়া নাই। আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে আমি সৰ্বসাধাৰণ ৰাইজৰ সহযোগত আমি এই ধৰ্ণা কাৰ্যসূচী আমি ৰূপায়ণ কৰিছোঁ। আমি এই ধৰ্ণা কাৰ্যসূচীৰ জৰিয়তে একেমুখে চৰকাৰক গৰিহণা দিছোঁ, ধিক্কাৰ দিছোঁ যে তেওঁলোকে জনপ্ৰতিনিধি এজনৰ ঘৰত তেওঁলোকৰ হাতৰ পৰা আটাকৈ এ চি থাকে, তেওঁলোকে কি গম পাব বিদ্যুৎ মাচুল বৃদ্ধিৰ কেনেকুৱা ধৰণৰ বেদনাই, কেনেকুৱা ধৰণৰ জলযন্ত্ৰণাই সৰ্বসাধাৰণ ৰাইজক কোঙা কৰিছে। কিন্তু এই মুহূৰ্তত আমি সৰ্বসাধাৰণ ৰাইজে গম পাইছোঁ, কাৰণ কিয় স্মাৰ্ট মিটাৰ নলগোৱাতে এঘৰ মানুহৰ বিদ্যুৎ মাচুল আহিছিল আপোনাৰ 200ৰ পৰা 300 টকা বা 500 টকা, কিন্তু স্মাৰ্ট মিটাৰ লগোৱাৰ পিছতে সেই
বিদ্যুৎ মাচত বৃদ্ধি হয় 1000-1500 টকা পর্যন্ত হয়েছে। আমি বারম্বার সরকারক আমি দাবি উত্থাপন করে আছো, আমি আন্দোলন করে আছো, আমি স্মারকপত্র দিয়ে আছো যে আপনাদের জনসাধারণের যে অভাব অভিযোগ, জনসাধারণ যে এনেকা জ্বলা যন্ত্রণা খাই আছে মূল্য বৃদ্ধির কারণে, বিদ্যুৎ মাচত বৃদ্ধির কারণে, আপনাদের কিবা নহয় কিবা পদক্ষেপ লোক। আমি গাঁয়ে ভূয়ে প্রতিটি অঞ্চলের রাইজে আজি স্মার্ট মিটারের বিপক্ষে বন্ধ করার দাবিত আজি উলাই আছে স্বতঃস্ফূর্তভাবে, কিন্তু এই সরকারখনে অকনমানো তিল মানে তেওঁলোকৰ গুরুত্ব নাই আমার জনসাধারণের এই গণতান্ত্রিক প্রতিবাদত। আমি ধিক্কার দিছো আর অনতিবলমে এই সরকারখনে যদি এই স্মার্ট মিটার বন্ধ নকরে ইয়ার প্রতিবাদ কিন্তু একদম সর্বোচ্চ হব আর তীব্রতর হব, আর রাইজে কিন্তু স্বতঃস্ফূর্তভাবে উলাই আহি পেলে প্রত্যেকের ঘরে যে স্মার্ট মিটার আমি দলিয়াই পালিবলে আমি বাধ্য হম। জনগণৰ তেজ শুহি খোৱা স্মার্ট মিটাৰ বাতিলৰ দাবীৰে ধেমাজিৰ অসম জাতীয়তাবাদী যুৱ ছাত্র পৰিষদৰ তীব্র প্রতিবাদ। সর্বসাধারণৰ ৰক্ত শুহি কঙাল কৰা স্মার্ট মিটাৰ বন্ধৰ দাবীত সংগঠনটোৱে ধেমাজি তিনিআলিস্থিত নিউজ কার্যালয়ৰ পৰা এক প্রতিবাদী সমণ্ডল বাহির কৰে। বিদ্যুৎ বিভাগ হাই হাই, বিজেপি চৰকাৰ মুদ্দাবাদ, শক্তিমন্ত্রী হুঁচিয়ার আদি বিভিন্ন শ্লোগানেৰে উত্তাল কৰি তোলে জিলা আয়ুক্ত কার্যালয়ৰ সন্মুখ। যেটো স্মার্ট, এই স্মার্ট শব্দটোৱে কিন্তু আমাৰ সকলো স্তর জনসাধারণক ইতিমধ্যে প্রায় জ্বলাকলা খুৱাইছে। স্মার্ট শব্দটো আজি তারিখত মানে অসমৰ ইতিহাসত এটা কলঙ্কিত শব্দ হবলৈ গৈ আছে। আপোনালোকে দেখিছে যে স্মার্ট মিটার যিদিনাখন পাই মানে সর্বসাধারণ বিদ্যুৎ গ্রাহকৰ ঘৰে ঘৰে লগাই দিলে, সেইদিনাখন পাই অসমৰ সকলো স্তর জনসাধারণে কিন্তু ইয়াৰ বিৰোধ কৰি আহিছে। স্মার্ট মিটার ব্যৱহাৰ লগাব লাগিছিল আচলতে ফেক্টৰী বা যিবিলাক চৰকাৰী প্ৰতিষ্ঠানত, কিন্তু তাকে নকৰি অসমৰ মুখ্যমন্ত্রী জনায় কি কৰিলে যে সর্বসাধারণ ৰাইজৰ মাজলৈ স্মার্ট মিটার ঠেলি দিয়ে আমাৰ অসমীয়া ৰাইজক তেখেতসকলে ৰং চাব বিচাৰিছে। সেই সময় থাকোঁতে আমি সকীয়াই দিব বিচাৰিছোঁ যে অতি শীঘ্ৰে এই স্মার্ট মিটার পৰিহাৰ লগোৱাৰ ব্যৱস্থাটো পৰিহাৰ কৰক, অন্যথা কিন্তু ৰাইজে এই চৰকাৰক উফৰাই ব্ৰহ্মপুত্ৰত পেলাই দিবলৈ সক্ষম থাকিব। আৰু এই ডিব্ৰুগড়ত স্মার্ট মিটার বন্ধ দাবীৰ প্ৰতিবাদ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ আৰু ডিব্ৰুগড় জিলা সমিতিৰ ডিব্ৰুগড় জিলা আয়ুক্ত কাৰ্যালয়ৰ সন্মুখত ধৰ্ণা কাৰ্যসূচী অংশগ্ৰহণ সহ সহ সাধাৰণ জনতা। স্মার্ট মিটার বন্ধৰ দাবীৰে উত্তাল হৈ পৰিছে নগাঁও ৰাজপথ। প্ৰতিকূল বতৰকো নেওচি প্ৰতিবাদ সাব্যস্ত কৰিছে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে। শীঘ্ৰে স্মার্ট মিটার বন্ধ কৰিবলৈ জিলা আয়ুক্তক স্মাৰক পত্ৰ প্ৰদান কৰে ছাত্ৰ সংগঠনটোৱে। এ পি ডি চি এলে স্মার্ট মিটার বন্ধ নকৰিলে আন্দোলন অতি তীব্ৰতৰ হ'ব বুলি হুংকাৰ দিয়ে সংগঠনটোৱে। জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে স্মার্ট মিটাৰ বিৰুদ্ধে যে ৰাজ্য যদি আমাৰ এই কাৰ্যসূচী চলিছে, আমি ৰাজ্য চৰকাৰক আমি সকীয়াই দিব বিচাৰিছোঁ যে অসমৰ অসমীয়া ৰাইজক আপোনালোকে যি ধৰণে লুণ্ঠন চলিছে, এই লুণ্ঠন আপোনালোকে অতি শীঘ্ৰে বন্ধ কৰিব লাগিব। আৰু মই অসমৰ মাননীয় মুখ্যমন্ত্ৰীগৰাকীক প্ৰশ্ন কৰিব বিচাৰিছোঁ যে আপোনালোকে এ পি টি চি এলৰ নামত যে অসমৰ প্ৰত্যেকঘৰ মানুহে মানে যে স্মার্ট মিটাৰটো লগাইছে, এই স্মার্ট মিটাৰ লগাবৰ কাৰণে আপোনালোকে যিখন চৰকাৰী নটিফিকেশ্যন আছে সেই চৰকাৰী নটিফিকেশ্যন আপোনালোকে ৰাজহুৱা কৰক। অসমবাসী ৰাইজক আপোনালোকে অন্ধকাৰত ৰাখি কেৱল মাত্ৰ কমিশ্যনৰ অংকত তেখেতসকলে স্মার্ট মিটাৰসমূহ অসমত সংস্থাপিত কৰিছে। পুৰণি যি মেনুৱেল যি মিটাৰ আছিলে স্মার্ট মিটাৰ তেওঁলোকে খুলি লৈ যাওক আৰু মেনুৱেল মিটাৰ স্থাপন কৰিব লাগে, এয়া হৈছে সাধাৰণ জনগণৰ এয়া দাবী। সেইকাৰণে আমি অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰীগৰাকীক আমি অনুৰোধ জনাইছোঁ অতি সোনকালে তেওঁলোকে স্মার্ট মিটাৰ যি ঘৰে ঘৰে স্থাপন কৰিছিলে এয়া সংযোগ বিচ্ছিন্ন কৰি পুৰণি যি মেনুৱেল মিটাৰ আছে সেয়া স্থাপন কৰিবৰ কাৰণে আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ তৰফৰ পৰা আমি দাবী উত্থাপন কৰিছোঁ। বিজেপি নেতা অসীম দাসৰ প্ৰবঞ্চনৰ এখন দীঘলীয়া তালিকা পোহৰলৈ আহিছে। অসমৰ প্ৰবঞ্চকৰ দলটোৰে আছে নয়ডাৰ দুই প্ৰবঞ্চক, সাঙুৰ খাইছে অৰ্জুন মেহতা, অমৃত জালানী নামৰ দুই লোকৰ নাম।
এতিয়া পলাতক জাকির হুসেইন নামৰ অসমৰ আন এটা প্ৰবঞ্চক প্ৰথমে অহিম দাস এণ্ড কোম্পানীয়ে প্ৰবঞ্চনা কৰিছিল অর্জুন মেহতাক পিছত হিৰুৱা ধন উদ্ধাৰৰ চেষ্টাৰে প্ৰবঞ্চকৰ দলটোৰ লগ লাগে অর্জুন অহিম দাসৰে মিলি জালত পেলাইছিল সানি ব্ৰিজা নামৰ ব্যৱসায়ীগৰাকীক সানি ব্ৰিজাৰ পৰা চক্ৰটো আদায় কৰিছিল প্ৰায় 2 কোটি 50 লাখ টকা নিৰ্ধাৰিত সময়ত ঠিকা আৰু টকা নাপায় ব্ৰিজা কাকচাপে মহানগৰ আৰক্ষীৰ আৰক্ষীৰ তদন্তত পোহৰলে অহিম দাসৰ এই কেলেংকাৰী তথ্য আহিছে হুজাইৰ খিজাৰৰ পৰছে এজন খ্ৰীষ্টান ধৰ্মৰ প্ৰচাৰক হুজাইৰ হাম হস্পিটেলৰ সমীপতে থকা হৰিজন কলনীৰ পৰা আটক কৰা হৈছে ধৰ্ম প্ৰচাৰজনক ওম বাহাদুৰ ছেত্ৰী নামৰ লোকজনে বিগত 3 দিন ধৰি বাহৰ পাতি আছিল হাম চিকিৎসালয়ৰ সমীপত থকা হৰিজন কলনীত ধৃত ধৰ্মগুৰু গৰাকীয়ে কলগাছিয়াৰ আন দুই মহিলাৰ সৈতে আহি হুজাই ধৰ্ম প্ৰচাৰ কৰি থকাত ৰাইজে খবৰ দি আৰক্ষীক ধনৰ প্ৰলোভন দি হৰিজন কলনীৰ কেইবাজনো লোকক খ্ৰীষ্টান ধৰ্মলৈ ধৰ্মান্তৰিত কৰিছিল ওম বাহাদুৰ ছেত্ৰীয়ে ইতিমধ্যে বহু হৰিজন পৰিয়ালক খ্ৰীষ্টান ধৰ্মলৈ ধৰ্মান্তৰকৰণ কৰাৰ কথা জানিব পৰা গৈছে 20ৰো অধিক হিন্দু লোকক প্ৰলোভনেৰে ধৰ্মান্তৰিত কৰা ওম বাহাদুৰ ছেত্ৰীৰ ঘৰ নগাঁৱৰ মিছাত ওম বাহাদুৰ ছেত্ৰীক ইতিমধ্যে আটক কৰিছে আৰক্ষীয়ে ৰাখী বাছফৰ নামৰ মহিলাগৰাকীৰ ঘৰত আশ্ৰয় লৈ হৰিজন কলনীৰ লোকসকলক খ্ৰীষ্টান ধৰ্মলৈ দীক্ষিত কৰাৰ চেষ্টা চলাই আহিছিল ওম বাহাদুৰ ছেত্ৰীয়ে অসম বিশ্ববিদ্যালয়ত অস্থায়ী কৰ্মচাৰী সন্থাৰ প্ৰতিবাদ বৃহস্পতিবাৰে বিদ্যালয় চৌহদতে আক্ৰোশৰ বলি হ'ল আক্ৰোশ ৰেলী নামেৰে পুৰণি পেঞ্চন নীতি বহাল ৰখাৰ দাবীত অস্থায়ী কৰ্মচাৰীসকলে প্ৰতিবাদ সাব্যস্ত কৰিছে বিশ্ববিদ্যালয়খনৰ মূল গেটৰ পৰা বিশ্ববিদ্যালয়ৰ প্ৰশাসনিক ভৱনলৈকে সমদল বাহিৰ কৰি সাব্যস্ত কৰা হ'ল প্ৰতিবাদ নতুন নিৰ্দেশনা অনুসৰি 2004 চনৰ 1 জানুৱাৰীৰ পৰা যোগদান কৰা কৰ্মচাৰীসকলৰ বাবে নতুন পেঞ্চন আঁচনি বলবৎ হয় কৰ্মচাৰীসকলে সকলো কৰ্মচাৰীৰ মাজত সমান সমতাৰ বাবে OPS পুনৰুদ্ধাৰ আৰু NPS লুপ্ত কৰাৰ দাবী জনায় ওল্ড পেনশন স্কিমটা আসলো কেন যেহেতু NPS আগে তো পেনশনই ছিল NPS যখন ইন্ট্রোডিউস হলো তখন অটোমেটিক্যালি যেটা পেনশন ছিল ওটা ওল্ড হয়ে গেল তো এই জন্য আমরা OPS বলছি অ্যাকচুয়ালি ওটা পেনশন আর এখন যেটা নিউ পেনশন যেটা হচ্ছে ওটা আমাদেরই টাকা নিয়ে গভর্নমেন্ট কোথাও ইনভেস্ট করছে কিন্তু আমরা পেনশন হিসেবে যে যত ছোট চাকরি করুক না কেন ঠিক আছে যে নিচু লেভেলের চাকরি করুক না কেন একটা সামান্য পেনশন নিয়ে যদি বাড়িতে না যেতে পারে তাহলে আগামী দিনে যে ও প্ল্যান করে রেখেছে কিংবা ও অসুস্থ হবে আমি অসুস্থ বা আমার আমি পেনশন পাচ্ছি আমার ট্রিটমেন্টটা ঠিক করে হবে আরেকজন পেনশন পাচ্ছে না টাকার অভাবে ট্রিটমেন্ট করতে পারবে না আমাদের দাবি সরকারের কাছে এটাই যে সরকার আমাদের দিকে মুখ তুলে দেখুন অনেক টাকা অনেক দিকে ইনফ্রাস্ট্রাকচারে খরচ হচ্ছে আমরা জানি রাস্তাঘাট ঠিকঠাক হচ্ছে আরও বড় বড় জিনিস হচ্ছে এই দেশে কিন্তু আমাদের দিকে মুখ তুলে দেখাটাও সরকারের দায়িত্ব আজ ইটানগর ডনি পোলো বিমানবন্দর স্থাপন করা হয় জগৎগুরু শঙ্করাচার্য স্বামী অভিমুক্তেশ্বরানন্দ সরস্বতী মহারাজর গোধ্বজা পতাকা জগৎগুরু শঙ্করাচার্য স্বামী অভিমুক্তেশ্বরানন্দ সরস্বতী মহারাজর একাংশ ভক্তই বিমানবন্দরটোত পতাকা স্থাপন করাকৈ সৃষ্টি হয়েছে প্রতিক্রিয়ার অরুণাচল প্রশাসন সদৌ অরুণাচল প্রদেশ ছাত্র সন্থায় বাধা প্রদান করে পতাকা স্থাপনের সময়ত জগৎগুরু শঙ্করাচার্য স্বামী অভিমুক্তেশ্বরানন্দ সরস্বতী মহারাজে অরুণাচল প্রদেশত প্রবেশের সময়তে একাংশ ভক্ত সমর্থকে স্থাপন করেছিল পতাকা ধর্মগুরুজনের বিমানযোগে ডনি পোলো বিমানবন্দর অবতরণ করার পূর্বেই ভক্ত তথা সমর্থকসকলে স্থাপন করেছিল পতাকা কিন্তু এই কাজত অরুণাচল প্রশাসন আর অরুণাচল ছাত্র সন্থায় বাধা প্রদান করে জগত গুরু শঙ্করাচার্য জি বলা হ্যাঁ কি আপকো অরুণাচল প্রদেশ মে একদম স্বাগত হ্যাঁ আপকা আনা জানা কে লিয়ে কই আপকো ইয়ে রোক টোক নেই আপ মোস্ট ওয়েলকাম হ্যাঁ অরুণাচল প্রদেশ মে মানে উসে কাহা ওর বস ওই হ্যাঁ কি আপকা গৌ মাতা কা আপকা কুছ রেলি চল রা থা উসকে লিয়ে হি সিফ ইয়ে হামারা অরুণাচল কা কুছ ইয়ে অর্গানাইজেশনস লোক আপকো স্পেশালি আপসু লোক জো হ্যাঁ এগেনস্ট মে হ্যাঁ ওর হামারা প্রশাসন ভি উসকো সিরিয়াস লেকে কাই না কাই লো এন্ড অর্ডার ইয়া আপকা ভি সিচুয়েশন যে অকওয়ার্ড সিচুয়েশন পৌঁছেগা বলকে হাম লোক যে প্রিকশনারি মেজার মে আপকো ইয়া হামে
रिक्वेस्ट करके यहाँ से आप जो भी मैसेज पहुँचाना है पहुँचा दीजिए और इसके बाद यहाँ से आप आराम से लौट जाइए बोल के, एयरपोर्ट का बाहर मत जाइए बोल के मैंने ऐसे बोल के आश्वासन दे के उसे कहा। और शंकराचार्य जी वो भी कन्विंस हो गया, यहाँ पे आया है वो अरुणाचल प्रदेश में आपका कोई हेट स्पीच देने के लिए या अरुणाचल का आदमी के लिए कुछ खराब बोलने के ऐसे नहीं है, और इसका रिकॉर्ड में भी उसका पास में नहीं मिलेगा। जो भी हो अपना अरुणाचल एक ही देशवासी है, एक ही भारत है, यहाँ में कोई अलग नहीं है। मैं जहाँ चाहूँ जहाँ चाहूँ कोई भी अरुणाचल या कोई कहीं भी इंडिया में कहीं भी पार्ट में अपना जा सकते हैं और उसमें भी कोई रोक टोक नहीं होना है ऐसे बोल के, और सबको भी अपना के लिए वेलकम है बोल के ऐसे बोला वो। जैसे हम लोग का इनोसेंट ट्राइबल पीपल्स को, यहाँ का अरुणाचली को, इंडिजीनियस पीपल को गलत ढंग से मैनिपुलेट करने का कोशिश मत कीजिए। तो यहाँ पे जो कान पान है अपना ढंग से होगा, और आपका रिलीजन, आप जो भी रिलीजन को आप मानता है आप उसको आप प्रचार करता है तो अपना ढंग से कीजिए, अपना एक लोकेलिटी में कीजिए। ये यहाँ पे हम लोग का कान पान में इन्फ्लुएंस करने के लिए नहीं करने से ती गए बोल के ये मैसेज देगा। और उसके बाद रेस्ट ऑफ द कंट्रीज में आज उसका कुछ फॉलोअर्स भी होता होगा जगत गुरु का, तो ऐसा बात है तो हम लोग को कभी इसको सेंटिमेंट गलत ढंग से नहीं लेना है। वी आर नॉट अगेंस्ट द एनी रिलीजन्स, ये बार बार मैं बोलना चाहेगा। हम लोग का कान पान, हम लोग का भाई बोन, ये क्या है कि हम लोग का एंसेस्टर से कहते आया, हम लोग ट्राइबल सोसाइटी लोग तो हम लोग उसको एक एनिमल का रूप में देखता है, हम लोग माता नहीं देखता है, उस हिसाब से हम लोग इसको प्रोटेस्ट किया। বৰহাপুর বৰবাৰীত পুনৰ ছাত্ৰক আক্ৰমণৰ ঘটনা, শিক্ষানুষ্ঠানৰ সন্মুখতে আক্ৰমণৰ বলি হ'ল এজন ছাত্ৰ। দশম শ্ৰেণীৰ ছাত্ৰ কপিল বৰাক হৃদয়ৰ আক্ৰমণ, মৃদুলালী নামৰ যুৱকজনৰ বিৰুদ্ধে এই আক্ৰমণৰ অভিযোগ উঠিছে। পাৰুল বালা গোস্বামী উচ্চ মাধ্যমিক বিদ্যালয়ৰ সন্মুখত এই ভয়ংকৰ ঘটনা, পৰীক্ষা দিবলৈ যোৱা কপিলক আক্ৰমণ কৰে মৃদুলালীয়ে। আহত কপিল বৰাক হস্পিটেলত ভৰ্তি কৰা হৈছে, ঘটনা সন্দৰ্ভত এজাহাৰ দাখিল কৰিছে ভুক্তভোগীয়ে। পুৰণি গুদাম আৰক্ষীয়ে ইতিমধ্যে তদন্ত অব্যাহত ৰাখিছে। ইয়াত উত্তপুত কিবা এটা ঘটনা দেখা পায় পটাপট ততাতৈয়াকৈ দৌৰি আহিব, আহি পেলাই মানে মারপিট, আপোনাৰ এই গাড়ী এখন লৈ আছে এই চাইডৰ পৰা আহি পেলাই ৰড এডাল উলিয়াই পেলাই ল'ৰাটোক মাৰি দিছে, মাথাত কোবাই দিছে। ল'ৰাটো আপোনাৰ হাতী খলি ষ্টুডেণ্ট, পৰীক্ষা দিবলৈ আহিছিলে বুলি গম পাইছোঁ, আৰু যিজনে মাৰিছে বুলি গম পাইছোঁ সেইজন হ'ল বালিজুৰি ল'ৰা। আমি শুনামতে তেওঁলোকে ইয়াৰ পৰা পূব দিশে 150 মিটাৰমানৰ আগত এখন দলং আছে, সেই তাতে প্ৰথম কাহিনীটো ষ্টাৰ্ট হৈছিলে, মানে তাতে কিবা এটা লাগিলে বোলে সিহঁতে আহি পেলাই তেখেত ল'ৰাটো গুচি গ'ল, এই গাড়ী যিখন আছে চলাইছিলে ল'ৰাটো গুচি গ'ল, আহি পেলাই আকৌ ইয়াতে আহি পিছ মুহূৰ্তত আহি পেলাই ল'ৰাটো ঘূৰি আহি পেলাই সেই স্কুলীয়া যিটো পৰীক্ষা দিব লাগিছিল ল'ৰাটোক ধৰিলে, ধৰি পেলাই আকৌ একেতে মাৰপিট হৈ পেলাই ঘটনাটো তেনেকুৱা হয় স্কুলৰ সন্মুখতে, গেটৰ সন্মুখতে। সমস্যা বিলৈ খবৰ পৰা বিদায় লোৱাৰ ধন্যবাদ।